কলে নহব নহয় আপোনাৰ পুতেৰে সেই বিয়াৰ আগতে মোৰ লগত চুক্তি কৰি লৈছিলে যে তুমি বিয়াৰ পাছতো পঢ়িব পাৰিবা চাকৰি কৰিব পাৰিবা সেইকাৰণে মই বিয়া হৈছিলো কিবা ইমান সোনকালে নহলে মই ইমান সোনকালে বিয়া নহলোহেন নহয় হ'ব তুমি এতিয়া হ'ব ল'ৰাই ভালকে মোৰ কেনেকুৱা ধৰণৰ ধান্যবাদ দিম আৰু এটা কথা নহয় মই ঘৰৰ কাম বন বাদ দি পেলাই পঢ়া শুনা কৰা নাই নহয় ঘৰৰ কামো কৰিছো আৰু তাৰ লগতে পঢ়া শুনা কৰিছো আপুনিতো মোক কুটাই গছো কৰি নিদিয়ে আনকি চাহ খোৱা বাতিটো আপুনি গৈ পেলাই ধুই নিদিয়েগে তেনেস্থকে ক'লে নহ'ব নহয় আমাৰ দুটাৰ মাজত কাজিয়া সৃষ্টি কৰো সেইটোহে এতিয়া ইমান ব্যক্তিজনী হৈ আছে কিবা এটা কৰি পেলাই বোৱাৰীজনীক সহায় কৰি দিওঁ সেইটোতো নাই কিন্তু কেনেকৈ কাজিয়া লগাব পাৰো সেইটো কিন্তু ঠিক জানিলে দেই অ আপুনি পালেহিয়ে অ পালোহি অকণমান নটা বজাৰ পৰা হ'ব নহয় আমি যাম দেই ৰেডি হ'বা কিন্তু হ'ব দিয়ক সোনকালে আজৰি হ'ম বাৰু অ মাঘৰ কি হ'লো মা যে কান্দি আছে অ মা কি হ'লো তই যে কান্দি আছো আৰু ইমান বেয়া মই বাৰু কি শুনিছো আৰু কি কি কলা এৰি শুনকচোন মই মাক ইমান বেছিকৈ বেয়াকৈ কোৱা নাছিলো এই মায়ে টিভি চাউণ্ডটো বৰ বেছিকৈ দি প্লে চাই আছিলে সেই কমাবলৈ ক'লতে মায়ে কিবা কিবি মোক কৈছিলে আৰু তাৰ উত্তৰতে মই কিবা কিবি কলো কিন্তু ইমানো বেয়াকৈ কোৱা নাই মই পৰীক্ষা এটা আছে এতিয়াতো এইবোৰ বন্ধ কৰক ইমানখিনি হোৱাৰ পাছত তই কি ভাবিছ তোক মই পৰীক্ষা দিবলৈ যাবলৈ দিম নোৱাৰো তই পৰীক্ষা দিবলৈ যাব তই এতিয়াই এনেকুৱা ব্যৱহাৰ কৰিছ মাৰ লগত তই চাকৰি এটা পোৱাৰ পাছত কি কৰিবি তই যদি মোৰ লগত থাকিবলৈ মন আছে সেই চাকৰি তাকৰি ধান্দা বন্ধ কৰ আৰু ঘৰতে গৃহিণী হৈ থাক আপুনি এইবোৰ কি কৈছে কেনেকৈ ক'ব পাৰিছে মোক এনেকৈ আপুনি আপুনিতো বিয়াৰ আগত মই পঢ়ি শুনি চাকৰি কৰো কি কৰো কৰিব পাৰো মই ইমান কষ্ট কৰিলো আৰু আপুনি এতিয়া মোক তেনেকৈ কৈ দিছে এনেকৈ ক'লে নহ'ব নহয় আপুনি এতিয়া মোক অ কৈছিলো কিন্তু এতিয়া তোৰ ব্যৱহাৰে মোক এইটো সিদ্ধান্ত লবলৈ বাধ্য কৰাইছে বাদ্য চাকৰি ধান্দা ঘৰত থাক ঘৰৰ কাম কৰ

বিয়াৰ আগতে আধৰুৱা হৈ ৰোৱা শিক্ষাখিনি বিয়াৰ পাছত সম্পূৰ্ণ কৰিম বুলি ভাবি থকা কথাষাৰ আশা হৈয়ে ৰয় আপোনালোকৰ দৰেই কিছুমান শাহুৰ বাবেই স্বামী আৰু স্ত্ৰীৰ মাজত কণ্ডলৰ আৰম্ভ হয় ভৱিষ্যতে কিবা এটা কৰিম বুলি ভাবি থকা সপোনটো সপোন হৈয়ে ৰয় আজিৰ কাহিনী ইমানেই ধন্যবাদ